হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং টু এভৰিওৱান। আৰু আজি আপোনালোকৰ আগত মই এখন গুৰুত্বপূৰ্ণ ন'টিছ পঢ়ি দিব লৈছোঁ। সেইটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ PhD এডমিশ্যন সম্পৰ্কে এখন ন'টিছ। ইয়াত কি দিছে চাই আহক। এডমিশ্যন ন'টিছ ফৰ দ্য PhD প্ৰগ্ৰেমছ ছেশ্যন 2022-23। এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দ্য ইণ্টেণ্ডিং ইলিজিবল কেণ্ডিডেট বোথ ডিউ ৰেট 2022 এপিয়াৰ্ড এণ্ড ডিউ ৰেট এক্সাম টেট ফৰ এডমিশ্যন to the PhD program of Dibrugarh University for the academic session 2022-23. For detailed information, visit university website www.dibrugarh.ac.in. আৰু এয়া আছিল আজি ন'টিছখন। আৰু ডিটেইলছ জানিবলৈ আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব। আৰু ফাৰ্ষ্ট টাইম যদি মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। জয় অসম।